So hi hello namaskar and welcome back to my YouTube channel DKP ASSAM official. DKP ASSAM official আৰু আমি এতিয়া আছো ভাৰবিজৰ ওপৰত আৰু এপিনে দেখিব আছে পবিত্ৰ কাবৰা কিন্তু দিব্যত বেয়া কৈছে মোৰ বাৰে কাণত ফুটাই আছে দেখিব পাৰিছে আহক তেতিয়াহ'লে বেছি দিন নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ সো ফ্ৰেণ্ড বৰ্তমান মই এতিয়া হনুমানজৰ ভিতৰত সোমাই গ'লোঁ আৰু ইয়াৰ পৰিৱেশটো ইমান ধুনীয়াকৈ বজাই ৰাখিছে আপোনালোকে দেখিব পাৰিছে এয়া চব পুৰা নেচাৰেল আৰু ইয়াত আজি বহুত ভক্তৰ আগমন ঘটিছে এয়া মানে কৈছোঁ ন বহুত ধুনীয়াকৈ বজাইছে চব লাইটবোৰ পূজা বহুত বেছি ভাল লাগিছে আৰু সঁচাকৈ আৰু আচলতে কোভিড পৰিস্থিতিৰ পাছত এইবাৰ যথেষ্ট আচলতে জনসমাগম দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট ভাল লাগিছে আৰু পূজা মানে আমি অতিকৈ উৎফুল্লিত হৈ পৰিছোঁ আৰু সৰুপথাৰ বিশেষকৈ আৰু আমাৰ সৰুপথাৰ আটাইতকৈ আচলতে ফেমাছ এইটো কাৰণে যে ইয়াত আমেটি পোৱা যায় আৰু আমেটিটো আমাৰ কাৰণে আটাইতকৈ মানে কথা পাতি আমেটিটো খাইছা নাই আমেটি টেষ্ট কৰিলে সৰুপথাৰ আমি মানুহে নহয় আৰু ইয়াৰ আমেটি গৈ পেলাই বোকাখাট যোৰহাট মানে বিভিন্ন ঠাইত গৈ ইয়াৰ আমেটি পায় যিহওক নহওক কিন্তু মণ্ডপটো ধুনীয়া লাগিছে মণ্ডপটো বহুত ধুনীয়া লাগিছে আমাৰ কৰিছে কিন্তু আৰু আটাইতকৈ বেছি ভাল লাগিছে ফ্ৰেণ্ড বৰ্তমান মই আৰু মানৱ ক'ত ফুৰোৱা মই আৰু মানৱে গৈ আছোঁ এতিয়া কলবজাৰৰ পূজা মণ্ডপ চাবলৈ বহুত চালোঁ আজি মানে বহুত মানুহ হৈছে সেইবাবে ভালকৈ ভিডিঅ' বনাব পৰা নাই আৰু বহুত চাউণ্ড হোৱা নাই কেনেকুৱা লাগিছে তোমাক কোৱা আজি ভাল মানে অনুভৱ পৰা ভাল কোভিড পৰিস্থিতিৰ ভিতৰত এতিয়া মানে খোলাকৈ ঘূৰিবলৈ পাইছোঁ পুৰা এতিয়া মানুহ অলপ কম আছে বাবে আমি এতিয়া এডোখৰত কম আছে এইটো মানে এটা গলি আছে এইপিনে যাব পৰা সেইটো কাৰণে এতিয়া মানে গৈ আছোঁ এইটো বহুত মানুহ খালী আছে ইয়াত আৰু পূজা আৰু পুৰা ইয়াত পুৰা আন্ধাৰ হৈ আছে মই বৰ্তমান ইয়াত ফ্লেছ ওলাই ভিডিঅ' কৰি আছোঁ এয়া আজি দেখিব পাৰিছে এয়া মালিক দাদা তোমাৰ নামটো তোমাৰ ঘৰ ক'ত পিছে যি হওক ন চশমাটো ভাল লাগিছে আৰু আজি কি বনাইছা তুমি মটন মানে কি হয় মই গম নাপাওঁ নহয় অঁ ছাগলী মাংস এইটো কি হয় চিকেন মানে কি গাহৰি মাংস নেকি কুকুৰা নে কুকুৰা আৰু এইটো হয় ফ্ৰাইড ৰাইচ এইটো মেইন পূজাৰ বিৰিয়ানী মই এনে ধেমালি কৰি আছিলোঁ আমাৰ লগৰে হয় একেলগত আপোনালোকে আগৰ ব্লগত দেখিছে আৰু আপোনালোকে দেখিব পাৰিছে এয়া সৰুপথাৰ টাউনত মাজমজিয়াত ইমান ধুনীয়াকৈ সজা মানে মণ্ডপটো বনাইছে আৰু এইটো আমাৰ সৰুপথাৰ থানাৰ কাষতে আছে ইমান ধুনীয়া আৰু ওচৰতে এয়া পাহাৰ টাইপৰ মানে চিনাৰী দি দিছে অলপ এয়া চাওক
বৰ্তমানে শিৱাশিষ দাৰ মই বহি গ'লো শিৱাশিষ ভয় লাগিব নেকি অৱশেষত আমি আহি ইয়াত পালোহি কিন্তু মই লাইফত এইটো মই প্ৰথম কৈছো লাইফত ফাৰ্ষ্ট টাইম মই ফাৰ্ষ্ট টাইম মানে লাইফত চব বস্তু এক্সপিৰিয়েঞ্চ এবাৰ ল'ব লাগে হয় নাই মানে বহুত সাহস কৰি ইহঁত চাৰিটা আশাত আহিছোঁ চাওক বহুত বেছি ভয় লাগে আপোনালোকে আশীৰ্বাদ কৰিব শিৱাশিষে যেন ভালকৈ থাকে ভালে থাকে হয় নাই মই চবকৈ যদি পাই গ'লো জিন্দগীত আৰু নুঠো এইটো ফাৰ্ষ্ট এটা মানে এক্সপেৰিমেণ্ট কৰি চাইছোঁ আৰু এইটো যদি বেয়া লাগে মই জিন্দগীত আৰু মই মেলাই নাচাওঁ এইটো কেনেকুৱা লাগিছে এতিয়াতো ভালে লাগিছে কিন্তু কি হ'ব মজা মাথায় ঘূৰাব নি কত দিছো আমি শিৱাশিষা কি হ'ল তোক বল কৰি দিলা যে মা গড It don't matter what